অভিমানৰ বৰষুণ জাক। আজি অভিমানৰ বৰষুণ জাক বাৰুকৈ পৰিছে। নপৰিবইনো কিয়? তোমাৰ কি যে চঞ্চল দুচকুৰ অভিমানী চাৱনি। তোমাৰ কাষত বহি নিৰলে লাগি চাই থকাৰ প্ৰবল হেঁপাহৰ উন্মাদ তৰংগবোৰোতো মোৰেই। ৰঙা পৰি যোৱা বেলিটোৰ দৰে মুখখনো কিছু ক্ষণৰ বাবে বিলীন হৈ যায় অভিমানী ডাৱৰৰ মাজত। সেই বৰষুণ জাকৰ সোৱাদ ল'বলৈ যেতিয়া তোমাৰ কাষত বহো আৰু যেতিয়া তুমি অভিমানী দুচকুৰে মোলৈ চোৱা, উফ, কি যে অপূৰ্ব সমাহাৰ। হেঁপাহৰ কোলাত প্ৰভাতী আকাশৰ ৰঙা বেলিটো মিচিকিয়াই যায় তোমাৰ চাৱনি দেখি। ৰাতিৰ আকাশৰ জোনবাইটোওচোন তোমাতেই মগন। শুনা, এই অভিমানী বৰষুণ জাকেৰে ধুৱাই নিয়াও বিষাদবোৰ আৰু সানি দিয়া নতুন ৰহন, জাগ্ৰত কৰা নতুন হেঁপাহ, সিঁচি দিয়া প্ৰেমৰ সঁফুৰা, সঞ্চাৰিত কৰা নতুন আশা।